কাইলৈ ৰাজ্যত অন্তিম ভোট গ্ৰহণ। ভোটগ্রহণৰ বাবে সাজু কামৰূপ জিলা প্ৰশাসন। সাত মেত অনুষ্ঠিত হবলগীয়া তৃতীয় তথা ৰাজ্যৰ অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈছে কামৰূপ জিলা প্ৰশাসন। পাঁচ নং গুৱাহাটী আৰু তিনি নং বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত কামৰূপ নিৰ্বাচনী জিলাত সৰ্বমুঠ 838,493 গৰাকী ভোটাৰে নিৰ্বাচনত ভোটদান কৰিব। ইয়াৰে 418,407 গৰাকী পুৰুষ ভোটাৰ আৰু 420,580 গৰাকী মহিলা ভোটাৰ। জিলাখনত এইবাৰ পঞ্জীয়ন হোৱা নতুন ভোটাৰৰ সংখ্যা হৈছে 14,887 গৰাকী। মুঠ 995টা ভোটকেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া। কামৰূপ নিৰ্বাচনী জিলাৰ গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত 27 নং চমৰীয়া বিধানসভা সমষ্টিৰ 247টা, 28 নং বকু ছয়গাঁও বিধানসভা সমষ্টিত 232টা আৰু 29 নং পলাশবাৰী বিধানসভা সমষ্টিত 262টা ভোটগ্ৰহণ কেন্দ্ৰ আছে। বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত 30 নং হাজো শুৱালকুছি বিধানসভা সমষ্টিত ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা হ'ল 224টা। জিলাখনৰ মুঠ 965টা ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত দুৰ্গম অঞ্চলত অৱস্থিত 16টা ভোটগ্ৰহণ কেন্দ্ৰৰ বাবে ইতিমধ্যে ৰাওনা হৈছে পলিং প্ৰিচাইডিং বিষয়াৰ দল। 4,468 প্ৰিচাইডিং পলিং বিষয়াই পৰিচালনা কৰিব ভোটগ্ৰহণ প্ৰক্ৰিয়া। ইতিমধ্যে হোম ভোটিং ব্যৱস্থাৰ অধীনত পোষ্টেল বেলটৰ জৰিয়তে ঘৰৰ পৰাই ভোটদান কৰিছে জিলাখনৰ 214গৰাকী বয়সস্থ আৰু 21গৰাকী দিব্যাংগ ভোটাৰে। জিলাখনত 19টা ভোটগ্ৰহণ কেন্দ্ৰ পৰিচালিত হ'ব মহিলা বিষয়াৰ দ্বাৰা। এটা ভোটগ্ৰহণ কেন্দ্ৰ যুৱ প্ৰিজাইডিং পলিং বিষয়া আৰু এটা কেন্দ্ৰ পৰিচালিত হ'ব দিব্যাংগ বিষয়াৰ দ্বাৰা। ভোটগ্ৰহণ প্ৰক্ৰিয়া সুকলমে অনুষ্ঠিত হোৱাৰ বাবে ইতিমধ্যে সষ্টম হৈছে জিলা প্ৰশাসন। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। Join BSc Nursing NGNM at St. Martha Institute of Nursing, Guwahati under SM Group of Institutions.